কৃষ্ণচূড়ার দেখত পুনৰ উৰিল আসুৰ পতাকা। 2022-23ৰ নিৰ্বাচনত আসুৰ জয় জয় ময় ময়। ঝুলে ডগৰে বিশ্ববিদ্যালয়ৰ চৌহদত উল্লাস। বৃহস্পতিবাৰে ঘোষণা কৰা হ'ল গুৱাহাটী বিশ্ববিদ্যালয়ৰ 2022-23ৰ ছাত্ৰ ৰাজনীতিৰ নিৰ্বাচনৰ ফলাফল। বিশ্ববিদ্যালয়খনৰ স্নাতকোত্তৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনত আসুৰ বৃহৎ জয়। শাসকীয় মিত্ৰজোঁটৰ আলোকিত্যশীল এবিভিপি অসম ছাত্ৰ পৰিষদৰ দৰ্পচূৰ্ণ। সভাপতি উপসভাপতি সাধাৰণ সম্পাদক পদত আসুৰ জয়লাভ। তিনিটা পদত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী প্ৰাৰ্থী। দুটা পদৰ নিৰ্বাচনত স্থগিতাদেশ। নিৰ্বাচনৰ ফলাফলৰ ঘোষণাৰ পাছতেই কৃষ্ণচূড়াৰ দেশত আনন্দ উল্লাসৰ পয়োভৰ। 12,005টা ভোটেৰে সভাপতি পদত জয়লাভ কল্যাণ কাশ্যপ গগৈ। 1,222টা ভোটেৰে উপসভাপতি পদত জয়লাভ নিৰঞ্জন বৰাৰ। 1,153টা ভোটত সাধাৰণ সম্পাদক পদত পুণ্যব্ৰত দত্তৰ জয়লাভ। সহ সাধাৰণ সম্পাদকৰ পদত দলবীৰ সিঙৰ জয়। সাহিত্য সুকুমাৰ কলাপদত সৌৰভ দেউৰীৰ দখল। তৰ্কত জয়লাভ আৰিফা মেহনাজ। লঘু ক্ৰীড়া বিভাগত মন্তিল শইকীয়াৰ জয়লাভ। ছাত্ৰীৰ জিৰণি কোঠাত জয়লাভ মৌচুমী ওজাৰ। সংগীতত অসম ছাত্ৰ পৰিষদৰ সাধনা দেৱীৰ জয়। সমাজ সেৱাত মহম্মদ ফজাইল আহমেদৰ জয়লাভ। বিশ্ববিদ্যালয়ৰ উন্নতি হকে কাম কৰি যোৱাৰ পণ ল'লে বিজয় প্ৰাৰ্থীয়ে। নমস্কাৰ, মোৰ নাম সৌৰভ দেউৰী। মই সাহিত্য আৰু সুকুমাৰ কলাৰ পদত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলোঁ আৰু গুৱাহাটী বিশ্ববিদ্যালয় ছাত্ৰ সমাজে যিখিনি আশীৰ্বাদ দিলে তাৰ বাবে আজি মই জয়যুক্ত হৈ এইখিনি স্থানত উপনীত হ'বলৈ সক্ষম হৈছোঁ। সভাপতি পদত পাৰ্টিটো আগবঢ়াইছিলোঁ আৰু মই 300 মান ভোটত জয়যুক্ত হৈছোঁ। প্ৰথম উদ্দেশ্য হ'ব যে মই সকলোকে এক লগ কৰি আগুৱাই যাম। ছাত্ৰ ছাত্ৰীসকলৰ যি সমস্যা, এই সমস্যাবোৰ মই নিজৰ সমস্যা বুলি ধৰিম আৰু এই সমস্যাবোৰ মই সমাধান কৰিবলৈ চেষ্টা কৰিম। চন্দ্ৰপ্ৰভা শইকীয়া দি অসমবাসী তিনি নং ছাত্ৰ দিৱসৰ অস্তিত্ব ৰক্ষাৰ যি যুঁজ, সেই যুঁজখিনিত কোনোবাখিনিত আমি সফল হ'লোঁ। এতিয়া আমাৰ দায়িত্ব হ'ব চন্দ্ৰপ্ৰভা শইকীয়া দি অসমবাসী তিনি নং ছাত্ৰ দিৱসৰ আগৰ যি অস্তিত্ব গৰিমা, সেই চন্দ্ৰপ্ৰভা শইকীয়া দিক জীয়াই ৰখাটো আৰু ইয়াৰ বাবে বিশ্ববিদ্যালয়ৰ প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীলৈ মোৰ অশেষ ধন্যবাদ। শেহতীয়া তথ্য অনুসৰি দুটা পদত পুনৰ ভোট গণনা। তৰ্ক আলোচনী সম্পাদক পদত পুনৰ ভোট গণনা। সংগীত বিভাগৰ সম্পাদক পদতো পুনৰ ভোট গণনা। উল্লেখ্য যে 10টা পদৰ বাবে বুধবাৰে অনুষ্ঠিত হৈছিল গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ নিৰ্বাচন। সদৌ অসম ছাত্ৰ সন্থা এবিভিপি আৰু অসম ছাত্ৰ পৰিষদৰ লগতে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ প্ৰাৰ্থীয়েও আগবঢ়াইছিল প্ৰতিদ্বন্দ্বিতা। ভিডিঅ' জাৰ্ণেলিষ্ট সৌৰভৰ সহযোগত কমল কুমাৰ আৰু বিতুপন বৰা, ৰিপৰ্ট প্ৰাগ নিউজ।